আপোনালোকে স্বাগতম জনাইছোঁ। আজি আমি এটা সৰু ভিডিঅ' প্ৰস্তুত কৰিছোঁ। আমি আজি 5 ছেকেণ্ডত বৰ্গমূল কিদৰে নিৰ্ণয় কৰিব পাৰি আমি এই সম্পৰ্কে আলোচনা কৰিম। বৰ্গমূলটো আমাৰ যিকোনো শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ বাবে অত্যন্ত প্ৰয়োজন। আমি যিকোনো অংক কৰোঁতে আমাৰ বৰ্গমূল উলিয়াব লগা হয় আৰু বৰ্গমূল উলিওৱাৰ আমি যিবিলাক ট্ৰেডিশ্যনেল মেথড শিকিছোঁ সেইবিলাক মেথডত আমি বৰ্গমূল উলিয়াওঁতে নিশ্চয় সৰু সংখ্যা হ'লেতো আমাৰ বৰ্গমূলটো মনত থাকে, কিন্তু ডাঙৰ সংখ্যা হ'লে আমাৰ কিছু অসুবিধা হয়। গতিকে আজি আমি এনেকুৱা এটা বৰ্গমূল উলিওৱাৰ টিপছ শিকিম যিটো শিকাৰ পিছত আমি 5 ছেকেণ্ডত এটা সংখ্যাৰ বৰ্গমূল নিৰ্ণয় কৰিব পাৰিম। ইয়াত চোৱা, ধৰি লৈছোঁ 625ৰ বৰ্গমূল কিমান? 25। 1225ৰ বৰ্গমূল কিমান? 35। তোমালোকে চোৱাৰ লগে লগে ক'ব পাৰিবা 144ৰ বৰ্গমূল কিমান? 144ৰ বৰ্গমূল হ'ব কিমান? 12। কিছুমান সংখ্যাৰ এনেকুৱা জানিবা আমি বৰ্গমূল জানো, কিন্তু কথা হ'ল কি, যিকোনো এটা সংখ্যাৰ যেতিয়া বৰ্গমূল উলিয়াব লগা হয় তেতিয়াহ'লে আমি যিবিলাক ট্ৰেডিশ্যনেল মেথড ইউজ কৰিছিলোঁ সেই ট্ৰেডিশ্যনেল মেথড বাদ দি পেলাই আমি কি ধৰণে বৰ্গমূল উলিয়াব পাৰোঁ বা মই কি কৌশল অৱলম্বন কৰি 5 ছেকেণ্ডত বৰ্গমূল উলিয়াব পাৰিবা বুলি কৈছোঁ, এই টিপছটো শিকো নিশ্চয় ভাল লাগিব। গতিকে তোমালোকে ভিডিঅ'টো শেষ হোৱালৈকে চাই থাকিবা। আমি খুব কম সময়ত বৰ্গমূল উলিয়াবৰ বাবে আমি কেইটামান কথা মনত ৰাখিব লাগিব। ধৰি লৈছোঁ আমি প্ৰথম এটা উদাহৰণ লৈছোঁ, 625ৰ যে আমি বৰ্গমূল উলিয়াব লগা হৈছিল, 625 আমি যেতিয়া এটা সংখ্যাৰ বৰ্গমূল উলিয়াম প্ৰথমতে আমি কি কৰিম, সংখ্যাটোক দুটা ভাগত ভাগ কৰি পেলাই আমি আলোচনা কৰিম। সংখ্যাটোক আমি দুটা ভাগত ভাগ কৰি ল'ম, মানে এই 625টোৰ এই 25টোক এটা ভাগ কৰিম আৰু 6ক এটা ভাগ কৰিম। গতিকে ভাগ কৰাৰ নিয়মটো কেনেকুৱা, কিদৰে ভাগ কৰিম, আমি পিছফালৰ পৰা দুটা সংখ্যাক এটা ভাগত ল'ম আৰু তাৰ আগফালে যেটা সংখ্যা থাকে সেইটো সংখ্যাক এটা ভাগত ল'ম। মনত ৰৈছে, বুজি পাইছা কেনেকৈ ভাগ কৰিছোঁ? একক আৰু দশক স্থানৰ অংকটোক এটা ভাগ কৰি ল'ম, মানে পিছফালৰ পৰা দুটা সংখ্যাৰ এটা ভাগ আৰু তাৰ আগত যিটো সংখ্যা থাকে সেইটো সংখ্যাৰ এটা ভাগ। গতিকে এইদৰে সংখ্যাটো লোৱাৰ পিছত আমি কি কৰিব লাগিব, এই যি লাষ্টৰ ভাগটো লৈছিলোঁ ইয়াতে আমাৰ দুটা ভাগ হৈ গ'ল, মই ছেপাৰেটকৈ লিখি দিছোঁ বুজি পাবৰ কাৰণে, 6 এটা ভাগ হ'ল 6 আৰু আনটো ভাগ হ'ল কিমান, 25। এতিয়া যেতিয়া 625ৰ আমি বৰ্গমূল ল'ম, বৰ্গমূল লওঁতে এই যিটো লাষ্টৰ ভাগ আছে লাষ্টৰ ভাগৰ পৰা বৰ্গমূলৰ লাষ্টৰ সংখ্যাটো ওলাব। এতিয়া চাম আকৌ এই যিটো 25 আছিলে এই 25 সংখ্যাটোৰ লাষ্টৰ সংখ্যাটো অকল চাব লাগে, শেষৰ সংখ্যাটো কি আছে, 5 আছে। এতিয়া চা যেতিয়া বৰ্গমূলত বৰ্গ সংখ্যাটো যেতিয়া লাষ্টত 5 আছে তেতিয়াহ'লে তুমি চোৱা 5 ওলাবলৈ হ'লে কি কি সংখ্যা একে একে সংখ্যা পূৰণ কৰিব লাগিব। বৰ্গমূল উলিয়াওঁতেতো সদায় একে একে সংখ্যা পূৰণ কৰিহে বৰ্গমূল উলিওৱা যায়। এতিয়া যদি আমি চাই যাওঁ, 1 গুণ হ'লেতো 1 হ'ব, 2 গুণ 4 হ'ব, 3 গুণ 9 হ'ব, 4 গুণ 16 লাষ্টত 6 ওলাব লাগিব, 5 গুণ 25ৰ 5 আৰু বেলেগততো 5 নোলায়। গতিকে সেইফালৰ পৰা আমি গম পাই গ'লোঁ এই 625ৰ 5ত লাষ্টত যেতিয়া 5 আছে গতিকে বৰ্গমূলৰ শেষৰ সংখ্যাটো কি হ'ব, 5েই হ'ব। তাৰমানে এই যিটো মই দুটা ভাগ কৈছিলোঁ এই দুটা ভাগৰ শেষৰ ভাগটোৰ পৰা কি হ'ব, বৰ্গমূলৰ শেষৰ সংখ্যাটো ওলাই যাব, অৰ্থাৎ 25 থাকিলে লাষ্টত কি হ'ব, 5 হ'ব। এতিয়া আগত যিটো 6 থাকিলে, 625 আছিলে 6 থাকিলে, এতিয়া 6টোৰ পৰা আমি তাৰ ফাৰ্ষ্টৰ সংখ্যাটো উলিয়াব পাৰিম। এতিয়া আমি এটা কি কৰিব লাগিব, আমি 6 সংখ্যাটো পাবৰ কাৰণে আমি গাই যাওঁ, 1 1 গুণ 1, 2 2 গুণ 4, 3 3 গুণ 9। কিন্তু দেখিলোঁ 3 3 গুণ 9 হওঁতে 6তকৈ কিন্তু 9টো ডাঙৰ হয়, কিন্তু ইয়াত 6হে আছে, গতিকে 3 3 গুণ 9 দিব আমি নোৱাৰোঁ। গতিকে আমি তেতিয়াহ'লে আমি খুব বেছি কিমান দিব পাৰিম, 2 2 গুণ 4হে দিব পাৰিম। গতিকে 6ৰ পৰা আমি তাৰ আগৰ সংখ্যাটো আনিলোঁ, কিমান, 2 2 আনিলোঁ, 2 2 গুণ 4, 3 3 গুণ 9 হ'লে 6তকৈ ডাঙৰ হৈ যাব। তেনেহ'লে আল্টিমেট আমাৰ ৰিজাল্টটো ওলাই গ'ল কিমান, 2 আৰু 5, তেতিয়াহ'লে 625ৰ বৰ্গমূল হৈ গ'ল কিমান, 25। 625ৰ বৰ্গমূল কিমান ল'লে, 25। গতিকে এইধৰণে আমি যিকোনো এটা সংখ্যাৰ বৰ্গমূল উলিয়াব পাৰোঁ। আৰু এটা সংখ্যাৰ ক্ষেত্ৰত আমি চাব পাৰোঁ, যদি একেধৰণে আমি 225ত চাওঁ তেনেহ'লে নিশ্চয় তোমালোকে পাৰিবা। আমি সংখ্যাটো আকৌ দুটা ভাগ কৰি ল'লোঁ, এই 25ক এটা ভাগ কৰিলোঁ আৰু আগৰ 2টোক এটা ভাগ কৰি ল'লোঁ। এতিয়া চাবা দেই, লাষ্টত 5 আছে, 5 থাকিবলৈ হ'লে কোন আহিব, 5 5 গুণ 25ৰ 5, তাৰপিছত আগৰ ভাগটোত আছে কোন, 2 2, হ'লে কি হ'ব, 1 1 গুণ 1, 2 2 গুণ 4, 4 হ'লে কিন্তু 2তকৈ বেছি হৈ যাব, গতিকে 4 দিব নোৱাৰোঁ, 1 1 গুণ কি হ'ব, 1, তেনেহ'লে ইয়াৰ পৰা আহিব 2টোৰ পৰা আহিব কি, 1। তাৰমানে এই 25ৰ পৰা লাষ্টৰ সংখ্যাটো ওলালে 5 আৰু এই 2টোৰ পৰা ফাৰ্ষ্টৰ সংখ্যাটো ওলালে কিমান, 1, তেনেহ'লে 225ৰ বৰ্গমূল কিমান হ'ল, 15। ঠিক আছে, বুজি পাইছা, গতিকে আল্টিমেট যিটো ৰিজাল্ট হ'ল কিমান, 15। এতিয়া আমি লাষ্টত 5 থকা সংখ্যাবিলাকৰ এইদৰে আমি অতি সহজে বৰ্গমূল উলিয়াব পাৰিম।
কিন্তু অকল 5 থকা বুলিয়ে নহয়, যিকোনো সংখ্যাৰ বৰ্গমূল উলিয়াবলৈ এই পদ্ধতি এপ্লাই কৰিব পাৰোঁ। কিন্তু এই পদ্ধতি এপ্লাই কৰোঁতে আমি কেতিয়ামান কথা লক্ষ্য ৰাখিব লাগিব। ঠিক আছে, মই এখন চাৰ্ট লিখি দিছোঁ, বোলে মনত ৰাখিবা। এতিয়া আমি এটা সংখ্যাৰ বৰ্গমূল উলিয়াবলৈ যাওঁতে কেৱল বৰ্গ সংখ্যাৰ শেষৰ সংখ্যাটো প্ৰথম লক্ষ্য কৰিব লাগিব। শেষৰ সংখ্যাটো প্ৰথমতে আমি তাক দুটা পাৰ্ট কৰি ল'ব লাগিব আৰু শেষৰ সংখ্যাটো মনত ৰাখিব লাগিব। এক নম্বৰতে চাবা, যদি শেষৰ সংখ্যাটো যদি কি হয় শূন্য হয়, তেতিয়াহ'লে বৰ্গমূলৰো শেষত শূন্য থাকিব। ঠিক আছে, যদি বৰ্গমূলৰ শেষৰ সংখ্যাটো দুই হয় তেনেহ'লে সেই সংখ্যাটোৰ বৰ্গমূল নাথাকে, নোলায়, বৰ্গমূল নোলায়। মই ক্ৰচিং দি দিছোঁ, তাৰমানে বৰ্গমূল নোলায়। যেনেকৈ ফৰ এক্সাম্পল, তুমি যদি 222ৰ যদি বৰ্গমূল উলিয়াব বিচাৰা তেতিয়াহ'লে তোমাৰ লাভ নাই বৰ্গমূল উলিয়াই, কাৰণ 222ৰ বৰ্গমূল নাই। এই লাষ্টত দুই দেখিলে কেতিয়াও তোমালোকে বৰ্গমূল নুলিয়াবা, দুই থাকিলে বৰ্গমূল নোলাব। তাৰপিছত তোমাৰ যদি লাষ্টত তিনি থাকে তেতিয়াও বৰ্গমূল নোলাব, সেইকাৰণে ক্ৰচিং দিছোঁ। যদি বৰ্গ সংখ্যাটোৰ লাষ্টত যদি চাৰি থাকে তেনেহ'লে বৰ্গমূল ওলাব, আৰু চাৰি হ'বলৈ হ'লে সদায় কি হ'ব, হয় দুই দুগুণ চাৰি হ'ব, নহ'লে আৰু চাৰি কিহত হ'ব, আৰু চাৰি হ'বনে, দুই দুগুণ চাৰি হয় আৰু কিহত চাৰি হয় কোৱা, আঠ আঠ গুণ চৌষষ্ঠিত চাৰি হয়, আঠ হ'ব পাৰে। মানে লাষ্টত যদি চাৰি থাকে তেনেহ'লে সংখ্যাটো কি হ'ব পাৰে, লাষ্টত দুই বা আঠ হ'ব পাৰে। ঠিক আছে, আমি ইয়াৰ পিছত যেতিয়া এক্সাম্পল ল'ম তেতিয়া সহজ হৈ পৰিব এই কথাকেইটা, তোমালোকে জাষ্ট লিখি যাবা এইকেইটা। তাৰপৰা বৰ্গ সংখ্যাৰ শেষত যদি পাঁচ থাকে তেনেহ'লে বৰ্গমূলৰ শেষত পাঁচেই থাকিব। তাৰপৰা বৰ্গ সংখ্যাৰ শেষত যদি ছয় থাকে বৰ্গমূলৰ শেষত ছয় কিহত ওলাব, হয় ছয় ছয় গুণ ছয়ত্ৰিছত ছয় ওলাব, নহ'লে চাৰি চাৰি গুণ ষোল্লত ছয় ওলাব। গতিকে লাষ্টত যদি ছয় থাকে তেতিয়াহ'লে বৰ্গমূলৰ শেষত ছয় বা চাৰি আহিব পাৰে। তাৰপিছত যদি বৰ্গ সংখ্যাৰ শেষত সাত থাকে তেনেহ'লে সংখ্যাটোৰ বৰ্গমূল নোলায়, যদি বৰ্গ সংখ্যাৰ শেষত আঠ থাকে তেনেহ'লে সংখ্যাটোৰ বৰ্গমূল নোলায়, যদি বৰ্গ সংখ্যাৰ শেষত যদি ন থাকে তেতিয়াহ'লে বৰ্গমূল ওলাব, হয় তিনি তিনি গুণ ন হ'ব, আৰু কিহত ন হ'ব, আৰু কি কোন দুটা এনেকুৱা একে সংখ্যা পূৰণ কৰিলে নপায়, সাত সাত গুণ ঊনপঞ্চাছত ন হ'ব। গতিকে এইকেইটা কথা আমি মনত ৰাখিব লাগিব। এইটো আমি চাব লাগিব যে বৰ্গমূলৰ শেষৰ সংখ্যা কি আছে। যদি বৰ্গমূলৰ শেষৰ সংখ্যা শূন্য হয় বৰ্গমূল উলিয়াবলগীয়া, মানে বৰ্গ সংখ্যাটোৰ শেষৰ সংখ্যা যদি শূন্য হয় বৰ্গমূলৰো শেষত শূন্য হ'ব। যদি বৰ্গ সংখ্যাটোৰ শেষত দুই থাকে তেতিয়াহ'লে বৰ্গমূল নোলায়, মানে দুই থাকিলে সি বৰ্গ সংখ্যা নহয়, তিনি থাকিলে সি বৰ্গ সংখ্যা নহয়, তিনি থাকিলে লাষ্টত যেনিবা 133ৰ বৰ্গমূল উলিয়াব লাগিছে। ছাপ'জ তুমি বৰ্গমূল পালা 133, তেনেহ'লে ইয়াৰ বৰ্গমূল নাই, এইটো বৰ্গমূল বুলি উলিয়াব নোৱাৰা, কাৰণ থ্ৰী থাকিলে বৰ্গমূল নাহিব। যদি বৰ্গ সংখ্যাৰ শেষত ফ'ৰ থাকে তেনেহ'লে বৰ্গমূল আহিব, দুই বা আঠ হ'ব লাষ্টত। যদি পাঁচ থাকে তেনেহ'লে বৰ্গমূলৰ শেষত পাঁচেই হ'ব। যদি ছয় থাকে তেনেহ'লে বৰ্গমূলৰ শেষত ছয় বা চাৰি হ'ব, কাৰণ ছয় ছয় গুণ ছয়ত্ৰিছতো ছয় ওলাব পাৰে, নহ'লে চাৰি চাৰি গুণ ষোল্ল হৈও ছয় ওলাব পাৰে। যদি সাত থাকে তেনেহ'লে বৰ্গমূল নোলায়, যদি আঠ থাকে তেনেহ'লে বৰ্গমূল নোলায়, আৰু যদি ন থাকে বৰ্গমূল ওলাব, হয় তিনি তিনি গুণ ন হ'ব পাৰে, নহ'লে সাত সাত গুণ ঊনপঞ্চাছত ন হ'ব পাৰে। এতিয়া আমি তেতিয়াহ'লে বেলেগ এটা উদাহৰণ লৈ পেলাই আমি চাওঁচোন কেনেকৈ আমি এতিয়া এইটো এপ্লাই কৰিব পাৰিম। প্ৰথম নিয়মটো শিকোঁতেহে সময় লাগিব, তাৰপিছত ই কিন্তু একদম পটাপট কাম কৰিব। চাবা দেই এতিয়া কিমান সহজতে বৰ্গমূল ওলাব। ধৰি ল'লোঁ তোমাক বৰ্গমূল উলিয়াবলৈ দিছে 576, 576ৰ বৰ্গমূল তুমি উলিয়াব লাগে। এতিয়া মই কোৱা নিয়মটো এপ্লাই যদি কৰোঁ তোমালোকে নিজেও কৰিব পাৰা, অকণমান ট্ৰাই কৰাচোন। চাবা দেই, মই প্ৰথমতে কি কৈছিলোঁ, সংখ্যাটো এনেকৈ পিছফালৰ দুটা সংখ্যাক এটা গ্ৰুপ কৰিবলৈ কৈছিলোঁ আৰু আগফালে থকা সংখ্যাটোক এটা গ্ৰুপ কৰিবলৈ কৈছিলোঁ। গতিকে এইধৰণে আমি কি কৰিব লাগিব, সংখ্যাটো প্ৰথম দুটা গ্ৰুপত ভাগ কৰি ল'ব লাগিব। এতিয়া এই চাৰ্টখন চোৱা, ইয়াত চোৱা বৰ্গ সংখ্যাটোৰ লাষ্টত কি আছে, ছয়। ইয়াত লিখি দিয়া হৈছে বৰ্গ সংখ্যাৰ শেষত যদি ছয় থাকে তেনেহ'লে বৰ্গমূলৰ শেষত হয় ছয় হ'ব, নহয় কি হ'ব, চাৰি হ'ব। গতিকে লাষ্টৰ সংখ্যাটো ইয়াৰ পৰা পালোঁ কি, হয় ছয় নহয় কি চাৰি, বুজি পালোঁ। এইটো গ্ৰুপৰ মানে যি দুটা গ্ৰুপ কৈছিলোঁ পিছফালৰ গ্ৰুপটো পৰা পিছফালৰ সংখ্যাটো পায় আৰু আগফালৰ গ্ৰুপটো পৰা তাৰ আগৰ সংখ্যাটো পায়। এতিয়া ছয় থাকিলে আমি এতিয়া কনফাৰ্ম নহ'লোঁ, ছয় থাকিলে আমি কনফাৰ্ম নহ'ম যে বৰ্গমূলটো কি প্ৰকৃততে। এতিয়া ছয় থাকিলে দুটা হ'ব পাৰে, হয় ছয় ছয় গুণ ছয়ত্ৰিছ হৈ ছয় হৈছে, নহয় চাৰি চাৰি গুণ ষোল্ল হৈ ছয় হৈছে, সেইটো আমি গম পালোঁ। এতিয়া আগত আছে পাঁচ, এই গ্ৰুপটোৰ পৰা আগৰ সংখ্যাটো উলিওৱাচোন পাঁচ। আমি আগৰ নিচিনাকৈ যাম এক এক গুণ এক,
দুই দুগুণ চারি, তিন তিনি গুণ ন, ন হলেতো পাঁচতকে বেছি হৈ যাব, হয় নাই? গতিকে ন লৈকে দিব নোৱাৰো, গতিকে ন হলে মানে সংখ্যাটোকে ডাঙৰ কৰিব নোৱাৰি। এক এগুণ এক, দুই দুগুণ চাৰি, তিন তিনি গুণ ন, ধৰিব পাৰিছা নিশ্চয়? অঁ, গতিকে দুই দুগুণ চাৰি, গতিকে আগৰ সংখ্যাটো হ'ব কি দুই আহিব। তাৰমানে তেতিয়াহ'লে কি হ'ল, ফাইভ ছেভেন ছিক্সৰ বৰ্গমূল আমি সেই হিচাপে সাম্ভাব্য মান দুটা পালোঁ। ফাইভ ছেভেন ছিক্সৰ বৰ্গমূল হয় চৌবিছ হ'ব, নহয় কি হ'ব, ছাব্বিছ হ'ব। গতিকে এতিয়া আমিতো জানো এটা সংখ্যাটো বৰ্গমূল দুটা হ'ব নোৱাৰে, গতিকে বৰ্গমূলটো এটাই হ'ব, গতিকে যিকোনো এটা সংখ্যা আমি ৰাখিব লাগিব আৰু এটা সংখ্যা আমি কেঞ্চেল কৰিব লাগিব। এতিয়া প্ৰকৃততে ফাইভ ছেভেন ছিক্সৰ বৰ্গমূল কোনটো শুদ্ধ তাকে কৰিবৰ কাৰণে তুমি কি কৰিব পাৰা, এই ইয়াত যে আমি দুটা সংখ্যা পালোঁ চৌবিছ নে ছাব্বিছ কনফাৰ্ম কৰিবৰ কাৰণে তাৰে যিকোনো দুটা সংখ্যা পূৰণ কৰি চোৱা, যোনটো সংখ্যাত এইটো সংখ্যা মিলিব সি এটাৰ কি হ'ব, বৰ্গমূল হ'ব। ধৰি লৈছোঁ মই চৌবিছক পূৰণ কৰি চালোঁ, চৌবিছ পূৰণ চৌবিছ এইটো পূৰণ কৰি চালোঁ প্ৰথমতে, চাৰি চাৰি ষোল্লৰ ছয়, উকলিল এক, চাৰি দুগুণ আঠ, উকলি আগৰ সৈতে ন, চাৰি দুগুণ আঠ, দুই দুগুণ চাৰি, তেতিয়াহ'লে ইয়াত আহিলে তোমাৰ ছয় নয় আঠে সোতৰ, সাত উকলিব এক, চাৰি একে পাঁচ, ফাইভ ছেভেন ছিক্স। চোৱা মিলিলে, কোনটো মিলিলে, চৌবিছত মিলিলে, মানে দুটা চৌবিছ পূৰণ কৰিলে একচুৱেলি ফাইভ ছেভেন ছিক্স ওলাই। এনেহ'লে ফাইভ ছেভেন ছিক্সৰ শুদ্ধ বৰ্গমূল হ'ব কি চৌবিছ, তাৰমানে ছাব্বিছ ইয়াৰ শুদ্ধ উত্তৰ নহয়। গতিকে যদি এইদৰে সংখ্যাটোৰ শেষত যদি চাৰি থাকে বা ছয় থাকে বা ন থাকে, তেনেহ'লে বৰ্গমূলটো উলিয়াবলৈ যাওঁতে ডাইৰেক্টলি বৰ্গমূলটো উলিয়াব নোৱাৰি, দুটা বৰ্গমূলৰ উত্তৰ ওলাব এইটো নিয়মত কৰিলে। আৰু তেতিয়া সেই দুটা উত্তৰৰ পৰা তাৰে যিকোনো দুটা সংখ্যা পূৰণ কৰি চালে কোনটো প্ৰকৃততে তাৰ বৰ্গমূল হ'ব এই কথাটো কনফাৰ্ম হ'ব। ঠিক আছে, নিশ্চয় বুজি পাইছোঁ। আমি আৰু এটা উদাহৰণ লওঁ, ধৰি লৈছোঁ বৰ্গমূল উলিয়াব লাগে আমি ষোল্লশৰ, ওৱান ছিক্স ডাবল জিৰ', এইটো আগৰ নিচিনা আমি এপ্লাই কৰিম, তোমালোকে নিজে ক'ব পাৰিবা নিশ্চয়। ষোল্লশৰ বৰ্গমূল উলিয়াবলৈ যাওঁতে আমি প্ৰথম কি কৰিছিলোঁ, এই পিছফালৰ দুটা সংখ্যাৰ এটা গ্ৰুপ বনাইছিলোঁ, আগফালৰ দুটা আগফালৰ সংখ্যাকেইটাক এটা গ্ৰুপ বনাইছিলোঁ। আগফালে দুটাও থাকিব পাৰে বা তাতকৈ বেছি সংখ্যাও থাকিব পাৰে, যিমানটা থাকে থাকিব, মুঠতে পিছফালৰ দুটাক এটা গ্ৰুপ বনাব লাগে আৰু আগফালে থকাকেইটাক এটা গ্ৰুপ বনাব লাগে। এতিয়া লাষ্টৰ ডিজিটটো চাব লাগে, এইটো লাষ্ট ডিজিট, চোৱা লাষ্ট ডিজিট জিৰ', এইফালে লিখা আছে, চোৱা জিৰ' থাকিলে কি হ'ব, যদি বৰ্গ সংখ্যাৰ শেষত জিৰ' থাকে বৰ্গমূলৰ শেষত কি হ'ব, জিৰ'য়ে হ'ব। গতিকে ইয়াৰ পৰা জিৰ'টো পাতি দিয়া জিৰ', তাৰমানে এই দুটা সংখ্যা বা লাষ্ট ডিজিটটো কনফাৰ্ম হৈ গ'ল। এতিয়া আগত থাকিলে, আগৰ গ্ৰুপটোত থাকিলে কি, ষোল্ল, আগৰ নিচিনাকৈ যোৱা, এক এগুণ এক, দুই দুগুণ চাৰি, তিনি তিনিগুণ ন, চাৰি চাৰি গুণ ষোল্ল, গতিকে ইয়াৰ পৰা কি আহিলে, চাৰি আহিলে, তাৰমানে ৰুট অভাৰ ছিক্সটিন হাণ্ড্ৰেডৰ বৰ্গমূলটো হ'ল কিমান, ফৰ্টি। খুব সুন্দৰ, এতিয়া আমি ইমান কৰি থাকিব নালাগে, একদম পূৰা মতাম পূৰা ফটাফট পাঁচ ছেকেণ্ডমানৰ ভিতৰত আমাৰ কি হ'ব, ইয়াৰ উত্তৰটো ওলাই যাব। আৰু এটা আমি চাইছোঁ, আৰু এটা আমি চাওঁ, তেনেকুৱা আমি যিকোনো ধৰণৰ বৰ্গ সংখ্যা লৈ ল'ব পাৰোঁ। ধৰি লৈছোঁ আমি লৈছোঁ টু জিৰ' টু ফাইভ, এইটো সংখ্যাৰ ধৰা বৰ্গমূল উলিয়াব লাগে, কি হ'ব, আকৌ আগৰ নিচিনা কৰোঁ, এই দুটা সংখ্যাক লৈ এটা ভাগ কৰিলোঁ, আগৰ দুটা সংখ্যাক লৈ এটা ভাগ কৰিলোঁ, অকল শেষৰ সংখ্যাটো চাব লাগে, লাষ্ট ডিজিট কিমান আছে, ফাইভ, গতিকে ফাইভ থাকিলে বৰ্গমূলৰ শেষত যদি পাঁচ আছে তেনেহ'লে বৰ্গ সংখ্যাৰ শেষত যদি পাঁচ আছে বৰ্গমূলৰ শেষতো কি হ'ব, পাঁচেই হ'ব, এইখন চাৰ্টখন চালেই হ'ল, পাঁচ হ'ব। গতিকে ইয়াৰ পৰা বঢ়াই দিয়া পাঁচ, কাৰণ পাঁচ পাঁচ গুণ পঁচিছ, আগত আহিলে বিছ, গাই যাওঁ, দুই দুগুণ চাৰি, তিন তিনি গুণ ন, চাৰি চাৰি গুণ ষোল্ল, পাঁচ পাঁচ গুণ পঁচিছ, কিন্তু পাঁচ পাঁচ গুণ পঁচিছ কৰিব নোৱাৰোঁ কাৰণ ইয়াতে বিছহে আছে, পঁচিছটো নাই, গতিকে তাতকৈ ডাঙৰ কৰিবলৈ দিব নোৱাৰি, গতিকে পাঁচ পাঁচ গুণ পঁচিছটো নহ'ব, মানে চাৰি চাৰি গুণ ষোল্লহে হ'ব, গতিকে ইয়াৰ বৰ্গমূল হ'ব কিমান, ফৰ্টি ফাইভ। ঠিক আছে, চোৱা যদি লাষ্টত তাৰমানে এই চাৰ্টখনত চোৱা শেষত যদি এনেকুৱা দুটা সংখ্যা ওলাই নাথাকি এটা সংখ্যা থাকিলেতো বৰ্গমূলটো একদম পাঁচ ছেকেণ্ডতকৈ কম সময়তে ওলাই যাব, ডাইৰেক্ট ওলাই যাব। কিন্তু যদি আমাৰ এনেকুৱা দুটা দুটা সংখ্যা ওলায় বৰ্গ সংখ্যাৰ শেষত, তেতিয়াহে আমি কি কৰিব লাগে, তাৰে যিকোনো এটা পূৰণ কৰি পেলাই আমি উত্তৰটো কনফাৰ্ম কৰিব লাগে। এতিয়া হ'লেও এইটোত আমি শুদ্ধ হৈছে নাই নিয়মটো আমি কনফাৰ্মেশ্যন কৰি চাওঁচোন বাৰু। ফৰ্টি ফাইভ দুটা পূৰণ কৰাচোন, ফৰ্টি ফাইভ ইনটু ফৰ্টি ফাইভ এইটো ওলাব লাগিব, ওলাই নাচাওঁ, পাঁচ পাঁচ পঁচিছত পাঁচ, উকলিলে দুই,
পাঁচ চাৰি গুণ বিশ, বিছে দুৱে বাইছ, পাঁচ চাৰি বিছৰ শূন্য, উকলিব দুই, চাৰি চাৰি গুণ ষোল্ল, ষোল্ল দুৱে ওঠৰ, এইফালে আহিলে পাঁচ দুই আঠে দুয়ে দহৰ শূন্য, উকলিব এক, একে একে দুই, টু জিৰ' টু ফাইভ, এইটো চোৱা টু জিৰ' টু ফাইভ ওলাইছে। গতিকে এইধৰণে আমি কি কৰিব পাৰিম, বৰ্গমূল উলিয়াব পাৰিম। গতিকে আমাৰ যি বৰ্গমূল উলিয়াওঁতে যি সমস্যা আছিলে, এই সমস্যা এতিয়া বা নিশ্চয় নাথাকে। গতিকে তোমালোকে এনেকুৱা যিকোনো সংখ্যা লৈ পেলাই বৰ্গমূল উলিয়াই চাবা, আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিবা, কমেণ্ট কৰিবা, যদি কিবা ইয়াতো নুবুজাই থাকে তেনেহ'লে কমেণ্ট বক্সত লিখিবা, মই পুনৰ এইখিনি কথা আকৌ বুজাই দিবলৈ যত্ন কৰিম। ধন্যবাদ।